শিহৰণকাৰী এক নৃশংস হত্যাকাণ্ড দেশ কঁপাই তুলিছে ৰাজ্যৰ ট্ৰিপল মাৰ্ডাৰে ৰাজ্যৰ লগতে সমগ্ৰ দেশ জোকাৰি কৈছে গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰে গোলাঘাট জিলাৰ হিন্দী স্কুল ৰোডত অৱস্থিত এটা বাসগৃহত এই ভয়ংকৰ ঘটনা সংঘটিত হয় এই নৃশংস হত্যাকাণ্ডই সমগ্ৰ দেশৰ জনতাক হতভম্ব কৰিছে দিন দুপৰতে তিনিজনকৈ লোকক হত্যাকাণ্ডৰ ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ মানুহ কেনেকৈ ইমান নিকৃষ্ট হ'ব পাৰে এজন নৰপিশাচৰ বলি হ'ল এক এখন ঘৰৰ তিনিজনকৈ লোক ভাবিলে গাৰ নোম শিহৰি উঠা এক ঘটনা ৰাজ্যত বৰ্তমান এটাৰ পিছত আনটো বৃহৎ হত্যাকাণ্ড দ্ৰুতগতিত বৃদ্ধি পাইছে ৰাজ্যৰ হত্যাকাণ্ডৰ ঘটনা আচলতে এজন মানুহনে অন্য কিবা প্ৰেমৰ ভয়ংকৰ পৰিণতি নিজকে অসমীয়া যুৱক বুলি পৰিচয় দিয়া হত্যাকাৰী নাজিবুৰ ৰহমানে বহু যুৱতীক অসমীয়া বুলি পৰিচয় দি আহিছিল মানসিক শাৰীৰিক নিৰ্যাতনৰ বাৰে বাৰে বলি হৈছিল মৃত সংঘামিত্ৰা ঘোষ নিজৰ শহুৰ শাহুৱেক অৰ্থাৎ সঞ্জীৱ ঘোষ শহুৰ আৰু জুনু ঘোষ শাহুৱেক লগতে নিজৰ পত্নীক নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল নাজিবুৰ ৰহমানে কেনেকৈ নিজৰ নমহীয়া সন্তানৰ আগত নিকৃষ্টভাৱে প্ৰহাৰ কৰিব পাৰিলে কোন আছিল এই নাজিবুৰ ৰহমান বিভিন্ন জনৰ মনত বিভিন্নটা প্ৰশ্ন এয়া আচলতে লাভ চেহাত নেকি এগৰাকী মহিলা আজিৰ দিনত কিমান সুৰক্ষিত আৰু কিমান ঘটিব এনেকুৱা ঘটনা নিউজ ডেস্ক ৰিপৰ্ট দ্য স্পটন